টাউনৰ মাজত উইদাউট ডিবিগিলা নহয় গাইছ আৰু ভিডিঅ' আজি ষ্টাৰ্টিং হোৱাই নাই এতিয়ালৈ ষ্টাৰ্টিং আগতে হ'ব যায় ভাল ৰাস্তা অলপ পাওঁ টাউনৰ পৰা ওলাই লওঁ মই গাইছ এইবাৰ ষ্টকডাল লগাই আৰু এইবাৰ একটা নলগাওঁ বহুত দিনৰ কাৰণে sound আজি আমাৰ লগত আছে সুমন আছে আৰু আগত এখন BS1490 আছে ওলা আগত গাড়ি পুলিচৰ গাড়ী বসছে সো গাইছ একবার সাউন্ড শুনে দাও উইদাউট ডিবি কিলার এখানে দিচোন সাউন্ড একবার আরপিএম এটা দি আরপিএম দি
RPM দিয়ে RPM এই বে চালিয়া go ভাল বা নৰনা গাইছ ইমান চাউণ্ড দেই সেইটো কাৰণে আজি লাষ্ট এটা ভিডিঅ' বনাওঁ একটাৰ লগত এইটো ভিতৰ ৰাস্তা নাই আৰু গাইছ মানে ইয়াতে মানুহজনো বহুত থাকে এই সন্ধিয়া সময়ত সেইকাৰণে বেছি ভালকৈ ভালা নাই আৰু মানে মোৰ অলপ প্ৰব্লেম দি আছে পিছত টায়াৰটো বেয়া হৈ আছে ন সেইটো কাৰণে আৰু গাইছ এইগিলা আপোনালোকে ট্ৰাই কৰিব একো দৰকাৰ নাই মই সম্পূৰ্ণ নিজৰ ৰিক্সৰ ওপৰত চলাইছোঁ স্কিলছৰ ওপৰত বিশ্বাস কৰোঁ সেইটো কাৰণে গাইছ আৰু মই গিয়াৰ চিয়াৰ নাই পিন্ধা বাৰু পিন্ধিম লাহে লাহে ল'ম মানে ইমান জল্দি গিয়াৰ চিয়াৰ ল'ব নোৱাৰোঁ দুদিনমান পিছত ল'ম চব আৰু বহুতে লাউড হৈ আছে মোৰ নিজৰে ভাল লগা নাই মানে এইবিলাক হাইৱেত চলাব পাৰি আৰু লাউড মানুহৰ ঘৰ আছে ন সেইটো কাৰণে নিজৰ একদম কিবা বেলেগ টাইপ লাগি আছে বেকফায়াৰ শুনছা নে বেকফায়াৰ কি দিছে ফুল উৎপাত গাইছ ফুল উৎপাত আৰু ইয়াৰে গাইছ আৰু এটা পেটাৰ্ণ আছে মইতো দেখা নাই এইটো য়েল্লো এটা হোৱাইট য়েল্লোটোত এনেকুৱা পোহৰ হয় আৰু হোৱাইটটোত এনেকুৱা মোৰখনটো অলপ বেছিয়ে লাউড হৈ আছে ডিবিগিলাটো থাকিলে শুনবা পাৰিয়ে ডিবিগিলাটো নহ'লে উৰি বাবা কি চাউণ্ড পুৰা এচি নিচিনা ফিল পায় ডিবিগিলা নহ'লে এইখন ডিবিগিলা ৰিমুভ কৰা আছে সেইটো কাৰণে চাউণ্ড অলপ বেছি BS 490 তাতে ডিবিগিলা ৰিমুভ কৰা আছে আৰু কি চাউণ্ড হ'ব আৰু গাইছ আজি ভিডিঅ'টো কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব লাষ্ট ভিডিঅ'ত কৈছে ফালাফালি নাই আজি ভিডিঅ' ফালাফালি আছে কেনেকুৱা পাইছে জনাব আৰু একটা চাউণ্ডটো কেনেকুৱা পাইছে আৰু এইফালে 390 আছে আৰু গাইছ আমি সম্পূৰ্ণ ৰিক্সত ফালাফালি কৰোঁ নিজৰ ৰিক্সত আৰু নিজৰ স্কিল আছে বুলি স্কিলক বিশ্বাস কৰি কেনে ফালাফালি কৰোঁ আপোনালোকে এইবিলাক কৰিব ট্ৰাই নকৰিব মানে আমাৰ ভিডিঅ' চাই যে সেইটো কিবা ইনস্পিৰেশ্যন ল'ম সেইটো ইনস্পিৰেশ্যন নহয় আপোনালোক জাষ্ট চাব বিচাৰে সেইটো কাৰণে দেখাইছোঁ backfire
আপোনালোকে কৈ থাকে কি একজছৰ চাউণ্ডৰ ভিডিঅ' লাগে সেইটো কাৰণে এইটো ভিডিঅ' বনাইছোঁ ফুল উৎপাত দিয়া গৈছে আৰু গাইছ থাকিলে আপোনালোকে একদম ট্ৰাই নকৰোঁ দেই এইবিলাক ফালাফালি কৰা হুইলি মাৰা এইবিলাক একদম বেয়া কথা কিন্তু এইটো ট্ৰেণ্ডতে চলি আছে কি কৰিম ভিউজ আহিবৰ কাৰণেতো কিবা নহয় কিবা কৰিবই লাগিব আৰু গাইজ ভালকৈ ভিডিঅ' এটা বনাওঁ ক'ৰবাত ৰাইডত যাওঁ কিবা কৰোঁ সেইটো ভিডিঅ'ত ভিউজে নাহে এই হুইলি বুলি যদি দিওঁ এই akrapovic 1 বছৰ পিয়ৰ চাউণ্ড বাপৰে বাপ কি ভিউজ সেইটো কাৰণে আৰু গাইজ এইটো ভিডিঅ' ইয়াতে শেষ কৰি দিওঁ যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিবা আৰু 1K হ'ব যাই আছে বহুত টাইম নাই আৰু মানে বহুত দিন নাই আৰু হ'বই আৰু 47টামান ছাবস্ক্ৰাইবাৰ লাগে জল্দি 1K কৰি দিয়ক গাইজ আৰু ৱাটচ টাইম বাৰু ক্লিয়াৰ হোৱা নাই মনিটাইজ যেতিয়াই নহয় অলপমান দেৰি লাগিব চাগে আৰু 1 মান্থমান মনিটাইজ যোৱাৰ পাছত আৰু টেনশ্যন নাই একবাৰ মনিটাইজ যোৱাৰ পাছত আৰু পূৰা একদম চেক্সি ভিডিঅ' আহি দিছে টেনশ্যন ল'ব নালাগে আপোনালোকে তো বাই বাই গাইজ